আমি দুখীয়াসকলক যি আমি সহায় আমাৰ চাবাবাসীৰ পৰা যি সহায় কামনা কৰে তেখেতকো ধন্যবাদ দিছোঁ। আৰু তেখেতৰ সহকামনাৰে আমি সকলোৱে আজি মানে আমাৰ যিকেইজন আছোঁ সেই হল মিলি আজি আমি এখন আমি আজি মানে সেই দিনটোত আজি মানে আমি কৰিছোঁ। এতিয়া কেইদিন আপোনাৰ হ'ল, কিমান বছৰ হ'ল? আপোনালোকৰ সহায় সহযোগত যেন আমি আৰু আগবঢ়াই নিবলৈ পাৰোঁ প্ৰত্যেক সপ্তাহত। আজিলৈকে চৰকাৰৰ একো সুবিধা বিচৰাও নাই, আৰু যিখিনি আমি নিজে চেষ্টা কৰিছোঁ ৰাইজে সহায় সহযোগ কৰিছে, সেই গতিকে আমি এতিয়ালৈকে ৰাইজ চৰকাৰৰ ওচৰলৈ আমি যোৱা নাই। ইয়াত যদি কোনোবাই যদি এনেকৈ দান বৰঙণ দিব বিচাৰে ক'ত যোগাযোগ কৰিব? আহক, আমি সেইটো বেয়া নাপাওঁ, আহক, কিন্তু আমাৰ ইয়াত ৰাজনীতি নুশুনীয়া নহ'ব যে আমি যে কংগ্ৰেছ বুলি বা বিজেপি সেইবিলাক বুলি নহয়, আমাক ৰাইজে সহায় সহযোগ যেনেকৈ কৰিছে আৰু চৰকাৰেও যদি তেনেকৈ আমাক সহায় সহযোগ যদি যদি কোনো এনেকৈ ৰাইজে যদি সহায় মানে দান বৰঙণ দিব বিচাৰে তেতিয়া কেনেকৈ যোগাযোগ কৰিব? আমাৰ এনেকৈ সংবিধান যোনখন আমি বেনাৰ বনাইছোঁ তাত আমাৰ ফোন নম্বৰ দিয়া আছে।